হেল্ল' বন্ধুসকল, আজি মই পুনৰ এবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু ইমান দিনে মই কি কৰি আছিলোঁ আৰু আজি মই ঘৰত কি কাম কৰিম, সেইবিলাকে মই আজি দেখুৱাম বুলি ভাবিছোঁ আপোনালোকক। চাই থাকক ভিডিঅ'টো শেষলৈকে, আৰু যদি ভাল লাগিলে লাইক কৰি দিব, আৰু কেনেকৈ ভাল লাগিছে কমেণ্ট কৰি জনাব, আৰু যদি মোৰ চেনেলত নতুন চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এইফালে কাটি হৈ গ'ল ৰেপিড, এনেকুৱা। আগতে এইটো ৰেপিডটো ফিটিং কৰাৰ আগতে ৰেপিড কাটিব লগা হৈছিলে, আৰু আজিকালি ফিটিং কৰাৰ পিছতহে মই ৰেপিডটো কাটো এইটো ষ্টাইলত। আৰু এইটো মেচিনৰ সহায়ত ৰেপিডটো মই পিছত কাটিব পৰা হৈছোঁ। আৰু এইটো চিৰিজ মেচিন, ৰান্দা ড্ৰিল মেচিন। আৰু এই ছাইডটো হৈ গ'ল, আৰু এতিয়া ইয়াক লুটিয়াম সেইটো চাইডে, ঢালো কাটিব লাগে এতিয়া। এতিয়া মই ঢালো কাটিম, চাই থাকক। আৰু এইবিলাক সমান সমান নাই, ইয়াতো অলপ ওখ চপৰ হৈ আছে। এইটো ৰান্দা মাৰিব লাগিব, ৰান্দা মাৰি এইটো আগতে সমান কৰি ল'ম। এইখিনি সমান কৰিবৰ কাৰণে মই এইটো চিৰিজ মাৰিম অলপ। আগতে চিৰিজটো মাৰি ল'ম, তাৰপিছতে আকৌ ৰাওতা মাৰিম এইটো ঢালু কাটিবলৈ কাৰণে। এতিয়া মই চিৰিজটো মাৰি লওঁ। আৰু চিৰিজ মৰা হৈ গ'ল, আৰু মই এতিয়া ঢালু কাটিবলৈ পাঁচটো বদলি কৰিব লাগে বিটটো। সেইটো বিটটো মই বদলি কৰি আছোঁ এতিয়া। এইবিলাক বিটটো ইয়াত বাকচত ধুনীয়াকৈ ভৰাই থোৱা আছে। আৰু এতিয়া ঢালু কাটিবলৈ মই এইটো ল'ম, এইটো লগাম এতিয়া মেচিনত। আৰু এইখিনি ঢালু কটা হৈ গ'ল মোৰ, এইবিলাক চাব পাৰে আপোনালোকে। ঢালু কাটি হৈ গ'ল, গোটেই ৰাউণ্ডটো কাটি ল'লোঁ ঢালু। আৰু ইয়াত চাওক না, ইমান ধূলি জমা হয়। এইটো ৰাওতা মেচিনত ধূলি ইমান দম দমকৈ ওলাই, চাওক ইমানে ধূলি ওলায়। আৰু এইখিনি ৰদ দিম বুলি কোৱাৰ কাৰণে বিন্ধা কৰি থৈ দিছোঁ আগতীয়াকৈ, পিছত বিন্ধা কৰিবলৈ দিগদাৰ হয় ফিটিং হোৱাৰ পিছত। সেইকাৰণে আগতীয়াকৈ বিন্ধা কৰিলোঁ, আৰু গ্ৰিল নিদিয়ে হেনো। গ্ৰিল দিলে এইটো ফুটা কৰিব নালাগিলেহেঁতেন, কিন্তু গ্ৰিল নিদিয়ে, এইটো ৰদ দিব বোলে, সেইকাৰণে ফুটা কৰি থৈ দিছোঁ। আৰু এইখিনি হৈ গ'ল, আৰু চাওক ইমানখিনি গুড়া হৈ গ'ল। এইটো ৰাওতা মেচিনৰ গুড়া, এটা চৌকাত কাটোতে ইমানখিনি ওলাই গৈছে। আৰু এইখিনি হৈ গ'ল দুটা খিৰিকী চৌকাত, এই দুটা খিৰিকী চৌকাত দুই পালাকে বনাই দিছে। তাৰপিছত তলত আছে এইটো দৰ্জা, চাব পাৰে দৰ্জা চৌকাত তিনিটা আছে। আৰু এটা হৈ গ'ল, ফাৰ্ষ্টত বনাইছিলোঁ,
যিটো নেকি ফাৰ্ষ্টত বনাওঁতে সেইটো লৈ গ'লগৈ, সেইটো দেখুৱাই আছোঁ মই। আৰু বেছি নাই, ইমানখিনি আছে আৰু কাঠ বনাবলগীয়া, এইখিনি বনাই হৈ গ'লে আৰু ইয়াৰ কামটো সমাপ্ত হ'বগৈ। আৰু এইপিনে চাওক, কল আমাৰ লগতে আছে, বন কল ইমান ওখ হৈছে, চাওক না, ইয়াৰ কলডিলটো এটা কাটিলোঁ মই, চাওক আপোনালোকে কিমান দীঘল কলডিল, কিমান ডাঙৰ কলডিল দেখুৱাই আছোঁ মই।